পেৰিছত উজ্বলিছে ভাৰতীয় অলিম্পিয়ান। ভাৰতৰ হৈ হাৰিয়ানাৰ শ্বুটাৰ মনু ভাকেৰে আজুৰি আনিলে প্ৰথমটো পদক। পেৰিছ অলিম্পিকত মহিলাৰ 10 মিটাৰ এয়াৰ পিষ্টলত মনুৱে ব্ৰঞ্জৰ পদক লাভ কৰাৰ পিছত এতিয়া উৎফুল্লিত হৈ পৰিছে দেশবাসী। প্ৰধানমন্ত্ৰীৰ পৰা আৰম্ভ কৰি ৰাষ্ট্ৰপতিলৈ মনুক একযোগে জনালে অভিনন্দন। আনন্দত উৎফুল্লিত হৈ পৰিল মনু ভাকেৰৰ পৰিয়াল, আত্মীয়ৰ লগতে সমগ্ৰ দেশবাসী। পেৰিছত পদকৰ খাতা খুলিলে ভাৰতে। শ্বুটিঙত ব্ৰঞ্জৰ পদক দখল মনু ভাকেৰৰ। পেৰিছ অলিম্পিকত ভাৰতৰ হৈ প্ৰথমটো পদক দখল মনু ভাকেৰৰ। দহ মিটাৰ এয়াৰ পিষ্টল ইভেণ্টত 221.7 পইণ্টেৰে ব্ৰঞ্জৰ পদক আজুৰি আনিলে হাৰিয়ানাৰ মনুৱে। 12 সংখ্যক শ্বুটৰ শেষত 0.1 পইণ্টৰ ব্যৱধানত দ্বিতীয় স্থানত আছিল মনু। কিন্তু 22 সংখ্যক শ্বুটৰ পাছত দক্ষিণ কোৰিয়াৰ দুই প্ৰতিযোগীয়ে পাছ পেলালে মনুক। বক্সিং আৰু মল্লযুদ্ধৰ বাবে বিখ্যাত হাৰিয়ানাৰ কন্যা মনু শৈশৱৰে পৰা আছিল ব্যতিক্ৰম। স্কেটিং আৰু টেনিছেৰে খেলুৱৈ জীৱন আৰম্ভ কৰা মনুৱে 14 বছৰ বয়সত তুলি লৈছিল পিষ্টল। তেতিয়াৰে পৰা পিছলৈ উভতি চাব লগা হোৱা নাই মনুৱে। 2018 কমনৱেলথ গেমছ আৰু 2022 এছিয়ান গেমছত সোণৰ পদক জয় কৰা মনুৱে দেওবাৰে লাভ কৰিলে ঈৰ্ষণীয় সফলতা। গোল্ড মেডেল কি আশ থী লেকিন খুশ হুঁ ব্ৰঞ্জ আয়া হ্যায়। তো আগে দো ওর গেম হ্যায় ক্যা উম্মীদ রহেগি? উনসে গোল্ড মেডেল কি উম্মীদ হ্যায়। মনু বহুত মিলনসার বচ্চি হ্যায়, বহুত আচ্ছা ব্যবহার করতি হ্যায়, বড়ো কি ইজ্জত করতি হ্যায়, ছোটো সে প্যার করতি হ্যায়। টকিও অলিম্পিকৰ পৰা খালি হাতে উভতি অহা মনুৱে পেৰিছত দখল কৰিলে অলিম্পিকৰ পদক। মনুৰ সফলতা টিভিৰ পৰ্দাত দেখাৰ পাছতেই উৎসৱমুখৰ পৰিৱেশৰ সৃষ্টি হ'ল হাৰিয়ানাৰ ঝাঝৰ জিলাৰ গৰিয়া গাঁৱত। মনুৰ অলিম্পিক পদকৰ সমস্ত কৃতিত্ব যশপাল ৰাণাক দিলে পৰিয়ালৰ লোকে। আজ মই বহুত খুশ হওঁ বেটি তো একবার ন্যাশনাল খেলনে লগ যায় উসকে উপর খেলনে যায় তো দেশ কি বেটি হয়ে যাতি হ্যায়। মেরি বেটি নেই হতি হ্যায়, দেশ কি বেটি হ্যায়। আর ও জুজারু হ্যায়, বহুত আচ্ছা করতি হ্যায়, বহুত কোশিশ করতি হ্যায়, আপনে গেম কো পারফেক্ট করনে কি কোশিশ করতি হ্যায়। প্রখ্যাত শুটার যশপাল রানার যোগ্য শিক্ষার বলতে প্রথম গড়াকি মহিলা অ্যাথলিট হিসাবে শুটিংত পদক দখল করিলে মনু ভাকেরে। নিউজ ডেস্ক রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। চৰাইদেউ মৈদাম বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে স্বীকৃতি লাভ কৰাৰ পিছত আৰম্ভ হ'ল অসমত কৃতিত্ব লোৱাৰ ৰাজনীতি। কংগ্ৰেছৰ দিনতে প্ৰক্ৰিয়া আৰম্ভ কৰিছিল বুলি সাংসদ গৌৰৱ গগৈয়ে মন্তব্য কৰাৰ পিছত এতিয়া শাসকীয় বিজেপি মন্ত্ৰী বিধায়কবৰ্গ সৰব হৈ উঠিছে এই সন্দৰ্ভত। ছশ বছৰীয়া আহোম শাসনকালৰ গৌৰৱোজ্জ্বল এই মৈদামে লাভ কৰিলে বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ মৰ্যাদা। ইউনেস্কোৰ দ্বাৰা এই বিৰল স্বীকৃতি লাভ কৰাৰ পিছত এতিয়া ৰাজ্যত আৰম্ভ কৃতিত্ব লোৱাৰ ৰাজনীতি। কৃতিত্ব লোৱাৰ ৰাজনীতি আৰম্ভ কৰিলে গৌৰৱ গগৈ। যে চৰাইদেউ মৈদামৰ ক্ষেত্ৰত আমাৰ কংগ্ৰেছ চৰকাৰ যেতিয়া 2013 চনত আমি এই গোটেই কামখিনি আমাৰ দিনত আৰম্ভ হ'ল। আৰ্কিঅলজিকেল ছাৰ্ভে অফ ইণ্ডিয়ালৈ আমি চিঠি প্ৰেৰণ কৰিলোঁ, নিৰ্মাণৰ কাম কৰিব লাগে সেইখিনি আমি কৰিলোঁ, ৰিপৰ্টবোৰ আমি বনালোঁ। শনিবাৰে তিতাবৰত এইদৰে কংগ্ৰেছী সাংসদ গৌৰৱ গগৈ মন্তব্য কৰাৰ পিছতে নিশা গৰজি উঠিল বিজেপিৰ বিধায়ক চক্ৰধৰ গগৈ। মই কাহানিও ভবা নাছিলোঁ যে গৌৰৱ গগৈ ডাঙৰীয়া ইমান এগৰাকী মানে পাতলীয়া, একেবাৰে ডেপথ নথকা চিন্তাৰ এগৰাকী ব্যক্তি বুলি মই তেখেতক ভবা নাছিলোঁ। মৈদাম ক্ষেত্ৰখনক বিশ্ব ঐতিহ্য হিচাপে স্বীকৃতি দিয়াৰ ক্ষেত্ৰত ইয়াত দলীয় ৰাজনীতিটোৰ কথা ক'ৰ পৰা আনিলে মই এইটো ধৰিব নোৱাৰিলোঁ। আমি কৈছোঁ যে ভাৰত চৰকাৰৰ নেতৃত্বত হৈছে, অসম চৰকাৰৰ নেতৃত্বত হৈছে, ইয়াত কোনোবা দলে কৃতিত্ব ল'ব লগা একো নাই। ইয়াত কংগ্ৰেছ দলে কৃতিত্ব ল'ব লগা কি আছে?
ইয়াৰ পিছত দেওবাৰে গৌৰৱ গগৈ কৃতিত্ব লোৱাৰ ৰাজনৈতিক কঠোৰ ভাষাৰে সমালোচনা কৰিলে বিধানসভাৰ উপাধ্যক্ষ ডক্টৰ নুমল মমিনে। ডক্টৰ মমিনৰ দাবী গৌৰৱ গগৈৰ মন্তব্য বালক সুলভ, যোৰহাটত জয়ী হৈ বেছি উৎসাহী হৈছে গৌৰৱ। কিন্তু এনেধৰণৰ টুলুঙা মন্তব্যবিলাক দিলে ৰাইজে তেওঁৰ যিটো ইণ্টেলেকচুৱেল, তেওঁৰ যিটো বুদ্ধিজীৱীৰ যিটো হাৰিৰ পৰা তলত নামি আহিব, তেওঁ খুব সতৰ্কতাৰে এইবিলাক কথা কোৱাটো উচিত। একদম চাইল্ডিষ্ট বিহেভিয়াৰ, বালকসুলভ মন্তব্য তেওঁ দিছে। উপাধ্যক্ষ ডক্টৰ নমল মমিনীয়ে লগতে গৌৰৱক ক'লে গৌৰৱ এতিয়াও পৰিপক্ক হোৱা নাই। নহয়, এতিয়া গৌৰৱ গগৈ বয়স কম হৈ আছে আৰু অকণমান বয়স হ'লে তেওঁ মেচিয়ৰ হ'ব। এতিয়া মই ভাবোঁ তেওঁ মেচিয়ৰিটি গেইন কৰা নাই। যোৰহাট লোকসভা যিটো ছিট, সেইটো জিকাৰ পিছত তেওঁ যিটো সফলতাৰ খুব এটা বেছি তেওঁ ক'ব নোৱাৰা হৈ আছে, বিভোৰ হৈ আছে। গতিকে তেওঁ গ্ৰাউণ্ড ৰিয়েলিটিত আহিব লাগে। শাসকীয় বিজেপিৰ এই আক্ৰমণৰ মাজতে দেওবাৰে মৈদাম ক্ষেত্ৰত উপস্থিত হৈ পুনৰ গৌৰৱ গগৈয়ে ক'লে কংগ্ৰেছে আৰম্ভ কৰা কামৰ নাম লোৱা নাই মুখ্যমন্ত্ৰীয়ে, মৈদামৰ ক্ষেত্ৰত কেৱল নিজৰ নামহে লৈছে মুখ্যমন্ত্ৰীয়ে। কিন্তু এনেকুৱা অপপ্ৰচাৰ হ'ব নালাগে যে এটা বিশেষ চৰকাৰ বা এটা বিশেষ ৰাজনৈতিক দলে গোটেই দায়িত্বটো লৈছে। ইয়াত মই ভাবোঁ ৰাজনীতি কৰাটো উচিত নহয়। গৌৰৱ গগৈৰ এই মন্তব্যক কঠোৰ ভাষাৰে সমালোচনা কৰিলে বিজেপিৰ বিধায়ক দিগন্ত কলিতাই। এইটোতো আৰু কংগ্ৰেছৰ দিনত হোৱা নাই। 15 বছৰ কংগ্ৰেছে শাসন কৰিলে, কোনে প্ৰতিনিধিত্ব কৰিছিল আপোনালোকেও জানে। যিজন ব্যক্তি আজি এনেকুৱা ধৰণৰ কথা ক'বলৈ গৈছে, তেওঁলোকৰ কেন্দ্ৰত আছিল 10 বছৰ শাসন, ৰাজ্যত আছিল 3টা টাৰ্ম শাসন। কিয় এই কৃতিত্বটো ল'ব নোৱাৰিলে? সেইজন সেই সময়ত মনমোহন সিংটো ইয়াৰ পৰাই প্ৰতিনিধিত্ব কৰিছিল। গৌৰৱ গগৈৰ এই কৃতিত্বৰ ৰাজনীতিৰ বিৰুদ্ধে সৰব হৈ উঠিল মন্ত্ৰী যোগেন মোহন। কংগ্ৰেছ চৰকাৰৰ দিনত কোনো প্ৰপজেলেই দিয়া নাছিল। আনকি চৰাইদেউ মৈদামথলীটোৰ কৌ জোন বাফাৰ জোন ডিমাৰ্কেশ্যনে হোৱা নাছিলে চৰকাৰৰ দিনত। বিজেপি চৰকাৰ অহাৰ পাছত আমি নিজেই গভৰ্ণমেণ্টৰ ছাৰ্ভিয়া টীম আনি, ষ্টেট ছাৰ্ভিয়া টীম আনি ডিমাৰ্কেশ্যন কৰি নটিফিকেশ্যন কৰা হৈছে। তাৰপিছতে এইবিলাক প্ৰপজেলৰ কাৰণে দচিয়াৰ কাম আৰম্ভ হৈছে। বিশ্ব ঐতিহ্য ক্ষেত্ৰ চৰাইদেউ মৈদামক লৈ ৰাজনীতি আৰম্ভ কৰাত মন্ত্ৰী পীযুষ হাজৰিকাও সৰব হৈ উঠিল। মন্ত্ৰী পীযুষে ক'লে ইয়াক কৃতিত্ব লোৱাৰ সময় নহয়, এয়া আনন্দৰ সময়। কাৰ বাবে মৈদাম বিশ্ব ঐতিহ্য ক্ষেত্ৰ হ'ল ৰাইজে দেখিছে, মানুহেতো দেখি আছে, মানুহে দেখি আছে কোনে কৰিছে কোনে নাই কৰা। গতিকে অযথা ৰাজনৈতিক বিতৰ্ক সৃষ্টি কৰি আমাৰ যিটো আনন্দৰ মুহূৰ্ত, সেই মুহূৰ্তটোক নষ্ট কৰিব নালাগে। মুঠতে মৈদাম কাৰ বাবে বিশ্ব ঐতিহ্য ক্ষেত্ৰত পৰিগণিত হ'ল, সেই লৈ গৌৰৱ গগৈ আৰম্ভ কৰাত এতিয়া সৰব হৈ পৰিছে ৰাজ্যৰ ৰাজনীতি। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। চৰাইদেউ মৈদামে বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ মৰ্যাদা পোৱাৰ পাছত পুনৰ চৰ্চালৈ আহিছে এতিয়া মাজুলীৰ প্ৰসংগ। মাজুলীক বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে স্বীকৃতি প্ৰদানৰ বাবে ইউনেস্কোত দচিয়াৰ দিয়া হৈছিল, যদিও বৰ্তমানলৈকে বঞ্চিত হৈ আছে বৃহত্তম নদীদ্বীপটো, যাক লৈ ক্ষোভ প্ৰকাশ কৰিছে মাজুলীবাসীয়ে। চৰাইদেউ মৈদামে বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ মৰ্যাদা পালে। মাজুলীলৈ বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ স্বীকৃতি কেতিয়া? চৰাইদেউ মৈদামে বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ মৰ্যাদা পোৱাৰ পাছতে পুনৰ চৰ্চালৈ আহিছে মাজুলীৰ প্ৰসংগ। মাজুলীবাসীৰ প্ৰশ্ন, মাত্ৰ এটা ৰাজনৈতিক ইছ্যু হৈয়ে থাকিব নেকি মাজুলী বিশ্ব ঐতিহ্য ক্ষেত্ৰ ঘোষণা? ইয়াৰ বাবে আচলতে আজি দীৰ্ঘদিন ধৰি মাজুলীয়ে ঐতিহ্য ক্ষেত্ৰৰ স্বীকৃতি পাব লাগে বুলি যি কাম কাজ আগবঢ়াই গৈ আছিলে, সি মাজে মাজে থমকি ৰয়। দুখ আছে, আমি মাজুলীখনক বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে ঘোষণা কৰিবৰ কাৰণে বহু বছৰৰ পৰাই বিভিন্ন এংগলত আমি আমাৰ দাবী জনাইছিলোঁ। ইতিমধ্যে আমাৰ দচিয়াৰ তাত দিয়া হৈছে আৰু 2-3 কনভেনশ্যনত দচিয়াৰ ওপৰত আলোচনাও হৈছে।
আৰু ইউনেস্কোৰ বহুকেইজন প্ৰতিনিধি ইতিমধ্যে মাজুলীলৈ আহিছে, তেওঁলোকে এনকোৱাৰী কৰিছে মাজুলী লেণ্ডস্কেপটোক বিশ্ব ঐতিহ্য কৰিবনে যে মাজুলী সাংস্কৃতিক ক্ষেত্ৰখনক বিশ্ব ঐতিহ্য কৰিব। 1996 চনৰ পৰাই মাজুলীক বিশ্ব ঐতিহ্য ক্ষেত্ৰ ঘোষণাৰ বাবে প্ৰচেষ্টা চলি আছে, দচিয়াৰ জমা দিয়া হৈছে কিন্তু স্বীকৃতি পোৱা নাই। বিশ্ব শৰ্মাদেৱৰ নেতৃত্বত আমাৰ মুখ্য সচিব মহোদয়ো মাজুলী ভ্ৰমণ কৰিছিলে নমিনেশ্যন দচিয়াৰ প্ৰস্তুত সম্পৰ্কত, আৰু আমি তেখেতকো লগ কৰিছিলোঁ, মাননীয় মুখ্যমন্ত্ৰীকো লগ কৰিছিলোঁ, কিন্তু মাজুলীৰ বিষয়বস্তু তল পৰি ৰোৱাত সঁচাকৈ আমি বৰ দুখ অনুভৱ কৰিছোঁ। মাজুলীক প্ৰথমে বিশ্বৰ বৃহত্তম নদীদ্বীপ আৰু পাছত মহাপুৰুষ দুজনাৰ সৃষ্টিৰাজি আৰু সংস্কৃতিক লৈ বিশ্ব ঐতিহ্য ক্ষেত্ৰৰূপে স্বীকৃতিৰ বাবে ইউনেস্কোত দচিয়াৰ জমা দিয়া হৈছিল যদিও বৰ্তমানলৈকে মাজুলী বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ স্বীকৃতিৰ পৰা বঞ্চিত হৈ আছে। মাজুলীবাসীৰ এই ক্ষোভৰ মাজতে ৰাজহ আৰু দুৰ্যোগ ব্যৱস্থাপনা মন্ত্ৰী যোগেন মহনে ক'লে বাৰে বাৰে নাকচ হৈছে মাজুলী। আজি মাজুলীটো কেইবাবাৰ ৰিজেক্ট হৈছে কিবা কিবি কাৰণত, গতিকে এইটো হোৱাটো উল্লেখযোগ্য অকল কথা কয়, তেওঁলোকে একো কাম নকৰে, তেওঁলোকে 60 বছৰ এই মৈদামচলী আজি কিবা এটা কণ্ট্ৰিবিউচন আছে বুলি আপোনালোকে ক'ব নোৱাৰে। আনহাতে অসম বিধানসভাৰ উপাধ্যক্ষ নুমল মমিনেও প্ৰসংগক্ৰমে ক'লে মাজুলীৰ বঞ্চনাৰ কথা। তো সেইটোৱে কথা, কংগ্ৰেছৰ অনিশা, আজি 10 বছৰ আমাৰ অসমৰ পৰা প্ৰতিনিধিত্ব কৰিলে মনমোহন সিংদেৱে, আজি অসমত এনেধৰণৰ কোনটো কাম ন আমাৰ কংগ্ৰেছৰ দিনত আমাৰ ৰাজ্যসভাৰ সাংসদ হৈ পেলাই গৈ পেলাই মনমোহন সিং ডাঙৰীয়াই কাম কৰিলে অসমত। মাজুলী বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে স্থান লাভ নোপোৱাৰ আঁৰত পূৰ্বৰ চৰকাৰকে দোষাৰোপ কৰিলে বিজেপি বিধায়ক দিগন্ত কলিতাই। এই তালিকাত অন্তৰ্ভুক্ত কৰিব লাগিলে তাৰ আগত কিছু আন্তঃগাঁথনিৰ কাম আছে, কিছু ডকুমেণ্টেশ্যনৰ কাম আছে, নকৰিলে সেই কমত। মাজুলীৰ পৰা ভাস্কৰ জ্যোতি কটকীৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। শ্ৰীমতী ফণি শৰ্মাক চৰম উপেক্ষা ৰাজ্য চৰকাৰৰ। জ্যোতিপ্ৰসাদ বিষ্ণুৰাভাৰ সৈতে অসমৰ সাংস্কৃতিক ভেটি গঢ়োতা ফণি শৰ্মাৰ নামত বিগত 55 বছৰ ধৰি প্ৰবঞ্চনা কৰিলে ৰাজ্য চৰকাৰে। বহুবাৰ ঘোষণাৰ পিছতো আজিলৈকে সম্পূৰ্ণ নহ'ল নতশৌৰ্য ফণি শৰ্মাৰ সমাধিস্থল। ত্ৰিমূৰ্তিৰ ফণি শৰ্মাক মনত আছেনে? তেজপুৰীয়া ৰাইজৰ বুকুৰ আপোন ফণি শৰ্মাক পাহৰিলে অসম চৰকাৰে। ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালা, কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাৰ সৈতে অসমৰ সাংস্কৃতিক ভেটি সবল কৰা নতসূৰ্য ফণি শৰ্মাক লৈ উদাস ৰজাঘৰীয়া। 31 জুলাই আহিলেহে মনত পৰে চৰকাৰৰ। 55 বছৰ হ'ল নতসূৰ্য ফণি শৰ্মাৰ মৃত্যুৰ, কিন্তু আজিলৈকে সম্পূৰ্ণ হৈ নুঠিল নতসূৰ্য উপাধিৰে বিভূষিত কৰা ফণি শৰ্মাৰ সমাধি ক্ষেত্ৰ। কিয় আৰু কাৰ কাৰণে আজিও এনেকৈয়ে পৰি ৰ'ল সমাধি ক্ষেত্ৰৰ কাম? ২০১২ চনতে আধাৰশিলা স্থাপন কৰিছিল তেতিয়া স্বাস্থ্য আৰু শিক্ষামন্ত্ৰী, এতিয়াৰ মুখ্যমন্ত্ৰী, কিন্তু আজিলৈকে কাম এনেকৈয়ে পৰি থাকিল। মোৰ পৰিতাপৰ বিষয়, ত্ৰিমূৰ্তিৰ ভিতৰত দেউতাক অলপ অপমান কৰা নিচিনা লাগে, অপমান কৰা নিচিনা লাগে। গৰু ছাগলীৰ চৰণীয়া ক্ষেত্ৰত পৰিণত হৈছে নতসূৰ্যৰ সমাধি ক্ষেত্ৰ। সন্ধিয়া হ'লেই মদ যোৱাৰ আড্ডা বহে ফণি শৰ্মাৰ সমাধি ক্ষেত্ৰত। পৰিয়ালৰ লোকে তেজপুৰৰ কলিবাৰীৰ ঘৰৰ সমীপতে সমাধি ক্ষেত্ৰৰ বাবে প্ৰদান কৰিছিল 5 বিঘা মাটি, কিন্তু তাৰ পিছতো চৰকাৰে সম্পূৰ্ণ কৰিব নোৱাৰিলে সমাধি ক্ষেত্ৰৰ নিৰ্মাণৰ কাম। যোৱা বছৰ স্মৃতিসৌধটো নিৰ্মাণ হ'ল, আৰুতো বাকী একো কাম নহ'ল। গভৰ্ণমেণ্টেও যোৱাবাৰ 1 কোটি টকা দিলে, কিন্তু আমি কামটো একো দেখা নাপালোঁ। ইয়াৰ আগতেও NRI আঁচনিত 45 লাখ টকা দিছিলে, অকল ৰাস্তাটো বনালে, কিন্তু পইচা গভৰ্ণমেণ্টে দি আছে, পইচাবিলাক কলৈ গৈছে গম পোৱা নাই। সমাধি ক্ষেত্ৰত আজিও নহ'ল মঞ্চ, বাৰ্তানুকূল প্ৰেক্ষাগৃহ, শিশু উদ্যান, সংগ্ৰহালয়। যিবোৰ পৰিকল্পনা লোৱা হৈছিল যোৱা বছৰ বা আগতেও লোৱা হৈছিলে, এটা ষ্টেজ হ'ব, এখন পাৰ্ক হ'ব, এটা মিউজিয়াম হ'ব,
যিহেতু 5 বিঘা বান্ধিৰ কোনো প্ৰয়োজনেই নাই। গতিকে মাটিখিনি আমি 3 বিঘা মাটি বেচি দিওঁ সেই পইচাৰে, আৰু ৰাইজৰ দান বৰঙণি আমি নিজেই বনাওঁ। যদি চৰকাৰে নোৱাৰে হাত দাঙি দিয়ক। মৃত্যুৰ 53টা বছৰত কেৱল মাত্ৰ স্মৃতিসৌধ নিৰ্মাণ হ'ল, তাৰ বাহিৰে যিবোৰ আঁচনি পৰিকল্পনা গ্ৰহণ কৰিছিল চৰকাৰ প্ৰশাসনে সেয়া কিন্তু আজি পৰ্যন্ত হৈ নুঠিল। তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আৰু ইয়াৰে সৈতে বাতৰিৰ পৰা আমি বিদায় লৈছো। নমস্কাৰ। নমস্কাৰ। পাইথন ষ্টিল নহয়, ওচৰ চুবুৰীয়াসকলে লগাইছে। Strong money. Might and steel.